কাম বিখেকে আমার ভাইটিটোয়ে কলেই হে রাস্তাটোৰ কথাই বিখেকভাৱে কলে হয়তো আপোনালোক কোনোবাই প্ৰতিশ্ৰুতি দি গৈছিলে যিখিনি মই জানিব পাৰিছো তেনুক কিবা মই শুনিছো বা এই গাঁৱত কোনোবা আহিছে নে এতিয়া আহা আগতে মানে কতৰ আগত আহিছে 5 বছৰ আগত আহিছে তাৰ পিছত আৰু আহা নাই এক দিন আহা নাই এক দিনো আহা নাই पूरण करे सागे दिन हो जाए पांच बसर 162 खन गांव एदिन एदिन विजिट करा तो एको डांगर कथा नहय় এক বছৰত তো পাৰিয়ে আৰু হেতু এটা দায়িত্ব সবতকৈ ডাঙৰ কথা কাৰো নাম লব নালাগে কথা হল কাপক কিবা এটা দায়িত্ব দিয়া হৈছে এই দায়িত্বটো পালন কৰিব লাগিব তো এই আমাৰ ওচৰত কেতিয়াবা আমাৰ ওচৰৰ হৰু লৰা ছলিক মাক গুচি যায় কবাত কিবা কামত এটা বাচ্চাটো থৈ যায় কেতিয়াবা ঘৰত তো হেখিনি সময়ত হেই বাচ্চাটোৰ দায়িত্ব মোৰ তো হেনুকৈ কথা আসলে হৰু কথা কিন্তু কিমান ডাঙৰ কথা আসলে এটো দায়িত্বটো কিমান ডাঙৰ গতিকে হেই দায়িত্বখিনি কোনে পালন কৰিছে 2011-12 পালন হৈছিল নে নাই 2011 मुखर जी एक बागरुद्ध अवस्था कथा खि कहार गति कथा मैं बारे बारे कब नुखुज मैं देखी এইখিনি বস্তু মই দেখিছো আৰু আগন্তুক দিনত ময়ো হেকি ময়ো তেওঁলোক এতিয়া কথাটো কেনেকুৱা হয় ৰাজনীতিবিদসকলে এনেকুৱা কিছুমান কাম কৰে তেওঁলোকে কৰা বেয়া কামখিনিৰ ফলত মোৰে লাজ লাগে তাৰমানে মই যে আহিছো এতিয়া যে মুকুটো আপোনালোকে তেনেকৈ চাব ন যে সকলো আহে আৰু তাৰপিছত পিছত গুচি যায় আৰু কেতিয়াও নাহে হয়নে মানে উলুৰ লগত বগৰী পুৰে বুলি কথাটো যে আছে এতিয়া তাকেতো কিন্তু মই হেকানে মোৰ মানে হেখিনি কম নিজকে মানে তাহাতৰ হাৰিত পৰি গৈছো কিন্তু মই এখিনি কথা কব খুজি যে মই হেতে এখানে কলো যে 20 বছৰ যে মই ভোজপুৰীৰ সালানী মাছ হৈ মই দায়িত্বটো পালন কৰিছো সেই লাইনটো মই হেখানে কৈছো যে মোক হেখিনি যে ষ্টাডি কৰি লব প্ৰাৰ্থী গৰাকী কো ষ্টাডি কৰিব লাগে আপুনি প্ৰাৰ্থী গৰাকী কাৰ কি যোগ্যতা আছে এখিনি ষ্টাডি কৰিব মোৰ পৰিচয়টো মই নিজে বনাইছো যে মই কোনোবা এগৰাকী বিৰাট ধনী ডাঙৰ অফিচাৰৰ ঘৈণীয়েক মোৰ পৰিচয় হেতু নহয় দেই এটো সমষ্টিত হয়তো আৰু বেলেগ এনেকুৱা পৰিচয় আছে বুঝি পাইছে মই কি কৈছো নিজৰ পৰিচয় কি নিজে তেও কি কৰিছে আজি লৈকে শিক্ষকতা কৰক সমাজ সেৱা কৰক খেতিয়ে কৰক কিন্তু কোনোবা এটা সংস্কৃতি বা জগত বা যিকোনো ক্ষেত্ৰত নিজৰ এটা অৱদান থাকিব লাগিব যে মই কাৰোবাৰ ভৈনীয়েক মোৰ গিৰিয়েকৰ বহুত পইচা আছে এটো কিবা যোগ্যতা হল নেকি এটোতো যোগ্যতা নহল তেওঁৰ ভাগ্য ভাল আছিল বহুসকলৰ ভাগ্য বেয়া বা ভাগ্য ভাল বেয়া নে ভাল এইটো মই কব নাজানো এইটো আল্লাহ জানে যি নহওক কথাটো এনেকুৱা গতিকে গোটেইখিনি প্ৰাৰ্থীকো ষ্টাডি কৰিব পাৰ্টি চৰকাৰী পক্ষৰ ফালে কোন থাকিব গোটেইখিনি বতাহটো ৰাজনীতিৰ বতাহখিনি ষ্টাডি কৰিব আৰু সেইখিনি মোৰ কব লগা আছে আৰু মই বিচাৰিম।